Hello friends, welcome back to our YouTube channel Smart Service. Friends, bahut din hol apnalokok mane 1 BHK flat or demand bahut asile aru bahute commento kori asile 1 BHK flat lage. Kiyono 1 BHK flat builder e bonua totally bondho kori dile aru aji apnalokor majole loise eta notun video full furnished 1 BHK flat aru jitu sale koribo. A flat to ase apnar hatigao north boma area khub dhuniya flat. দেখিছে ফ্ল্যাটটো ফুল ফার্নিশ হয় আৰু এই ফ্ল্যাটটো আছে আপোনাৰ 3rd ফ্লোৰত এটা বেডৰুম আছে এটো আপোনাৰ হল ৰুম দেখিছে খুব ধুনিয়াকে ডেকোৰেচন কৰিছে তাজমহলৰ ফটো ছটো লগোৱা আছে একদম ডেকোৰেচন কৰা আছে আৰু এই ফ্ল্যাটটো ফ্ৰেণ্ডছ সেল কৰিব আৰু সেল প্ৰাইছটো আপোনালোকে কমপ্লিট ভিডিওটো চাই থাকক শেষত মই গোটেইখিনি জনাম ইয়াতে দেখিছে সোফা টোফা গোটেইখিনি আছে আপোনালোকৰ Echo Koribonale complete ready to move hoy ase aru ei flat to ase friend location to apnalok ako ebar koi disu hatigao north boma near bus stand aru etu 3rd floor ot ase 1 bhk full furnished flat hoy 1 bhk full furnished flat bed set gotoi gotei khini ase apnaloke furniture echo koribonalage kinibonalage jar apnaloke agreement korok toka pay korok aru thaka arambho korok khub dhuniya eneko 1 bhk flat ajikali koto napai কিয়নো বিল্ডার আপোনালোক আকো এবাৰ কৈছো বিল্ডার হকলে 1 BHK ফ্ল্যাট বনুয়া গুহাটি সিটিত বন্ধ কৰি দিছে টোটালি বন্ধ কৰি দিছে তাতে দুটা সমস্যা আপনে স্পেস লৈ লয় আৰু পার্কিং স্পেসৰ কাৰণে এক্সট্ৰা জায়গা লাগে সো পার্কিং দিব নোৱাৰে আৰু বহুতৰে বাজেটত নিমেলে আৰু আপোনালোকে বিহুৰ পিছত যদি ফ্ল্যাট কিনিব ভাবিছে তেনেহলে আপোনাক পার স্কয়ার ভিতর 600 এক্সট্রা কে লব সো বিহুর আগতে আপোনালোকে যদি ফ্ল্যাট কিনিম বলি ভাবি আছে এই বিহুর আগতে কিনক আৰু বহুত হেভি ডিসকাউন্ট দত আপোনালোকে ফ্ল্যাট কিনিব পাৰিব কিয়নো বিহুর পিছত সরকারে আপোনাৰ পার স্কয়ার ভিতর 600 ৰুপিস কে লগাই দিছে আৰু কিয়নো বস্তু বাহিনীৰ দাম যেৰ বহুত বাঢ়িছে ৰডৰ দাম সিমেন্টৰ দাম পাথৰ সকলোৰে দাম বাঢ়িছে গতিকে জিবুর নতুন কনস্ট্রাকশন হৈ আছে সো হেভি পার স্কয়ার ফিটত আপোনাৰ বহুত লৈ আছে আৰু এটো একদম মিনিমাম হয় আপোনালোকে আজি এই ফ্ল্যাটটো কেনক আৰু থাকা আৰম্ভ কৰক ফ্ল্যাটটোৰ লোকেশন হল হাতিগাঁও নৰ্থ বমা নিয়াৰ বাস ষ্টেণ্ড আৰু নিয়াৰ বাই সুকাফা মন্দিৰ এটাও আছে তাতে আৰু এটো 3rd ফ্লোৰত আছে 3rd ফ্লোৰত আৰু এটো 1 BHK ফুল ফার্নিশ ফ্ল্যাট আজি এই ফ্ল্যাটটো কেনক আৰু থাকা আৰম্ভ কৰক ফ্ৰেণ্ডছ গুৱাহাটী সিটিত কত কেনেকৈ ধৰণৰ প্ৰপাৰ্টি সেল হয় ৰেন্টেড হাউচ পোৱা যায় এই প্ৰপাৰ্টি ৰিলেটেড এ টু জেড ইনফৰমেচন কেৱল অসমীয়া ভাষাত জানিবলৈ আপোনালোকে আজি আমাৰ এই স্মার্ট সার্ভিস চেনেলটো সাবস্ক্রাইব কৰি লওক আৰু অল নোটিফিকেশ্যন অন কৰি লওক কিয়নো মই এই চেনেলটোৰ মাধ্যমত ৰেগুলাৰ গুৱাহাটী সিটিত প্ৰপাৰ্টি ৰিলেটেড ভিডিঅ' আপোনালোকৰ মাজলৈ লৈ আহো আৰু এটা কথা এই ভিডিঅ'ৰ মাধ্যমতে আপোনালোকক জনাও গুৱাহাটী সিটিত যদি আপোনালোকৰ ভাড়া ঘৰ থাকে আমাৰ লগত যোগাযোগ কৰিব পাৰে আপোনালোকৰ যদি ফ্ল্যাট থাকে সেল কৰিব লগা আমাৰ লগত যোগাযোগ কৰিব পাৰে ডেসক্রিপশনত মোৰ কন্টেক্ট নম্বৰ আছে মোক ফোন কৰিব পাৰে বা WhatsApp কৰিব পাৰে বিজনেছ এনি বিজনেছ ইনকোয়ারির কাৰণে মোৰ নম্বৰটো আপোনালোকে যোগাযোগ কৰিব পাৰে আমি স্পন্সৰশ্বিপ লওঁ যদি কোনোবা বিল্ডাৰে তেওঁলোকৰ ফ্ল্যাট সেল কৰাৰ কাৰণে ভাল এটা প্লেটফৰ্ম পোৱা নাই আমাৰ লগত যোগাযোগ কৰিব পাৰে স্মার্ট সার্ভিস এই চেনেলটোৰ মাধ্যমত আপোনালোকৰ সকলো ধৰণৰ প্ৰপাৰ্টি ৰিলেটেড ভিডিঅ' প্ৰমোট কৰা হ'ব আৰু ফুল ডেলিকেটেড ভিডিঅ' বনাই দিয়া হ'ব তাৰ বাবে আমি এটা কোর্স লওঁ সো আমাৰ লগত আপোনালোকে যোগাযোগ কৰিব পাৰে ডেসক্রিপশনত কন্টেক্ট নম্বৰ দিয়া আছে এনেকুৱা ধৰণৰ নতুন নতুন ভিডিঅ' প্ৰপাৰ্টি ৰিলেটেড ভিডিঅ' চাবলৈ আপোনালোকে আজি আমাৰ লগত যোগাযোগ কৰক আৰু মই আগলৈ খুব তেনেকুৱা ধুনীয়া ধুনীয়া ভিডিঅ' লৈ আহিম আপোনালোকৰ মাজলৈ যিহেতু ভিডিঅ'টো অকণমান দীঘলীয়া চ' আপোনালোকে কমপ্লিট ভিডিঅ'টো চাই থাকক এইটো দেখিছে একদম এটা ফুল ফার্নিশ ফ্ল্যাট ওয়েস্টার্ণ টয়লেট আছে আৰু গোটেইখিনি আছে একদম নিট এণ্ড ক্লিন হয় আপোনালোকে এই ফ্ল্যাটটো আজিয়ে কিনি ল'ব পাৰিব সো ভিডিঅ'টো দেখিছে কমপ্লিট আৰু এই ফ্ল্যাটটো ফ্ৰেণ্ডছ আৰু এটা কথা এই ফ্ল্যাটটো আপোনালোকে হাউচিং লোন কৰিব পাৰে LIC হাউচিং লোন কৰিব পাৰে আপোনাৰ ICICI কৰিব পাৰে HDFC কৰিব পাৰে কিন্তু মই আপোনালোকক সাজেষ্ট কৰিম LIC
হাউসিং লোন, এলআইসি হাউসিং লোনে আপোনাৰ মিনিমাম ৰেট অফ ইণ্টাৰেষ্ট ধৰে, তো এলআইচিটো প্ৰিফাৰ কৰিম। এলআইচিটো বহুত ভাল আৰু অতি কম সময়ৰ ভিতৰত আপোনালোকক হাউচিঙৰ কাৰণে লোন এপ্লাই কৰিব পাৰে। আপোনালোকৰ ডকুমেণ্ট যদি ৰেডি থাকে হাৰ্ডলি ওৱান উইকৰ ভিতৰত আপোনালোকৰ লোনটো এপ্ৰুভেল হৈ যাব। ৰিচেণ্টলি এটা পাৰ্টিয়ে তেনেকৈ লোন আমি লোৱাত সহায় কৰিছোঁ। চ' এই ফ্লেটটো আপোনালোকে 50% কেচ দি বাকীখিনি আপুনি হাউচিং লোন বা পাৰ্চনেল লোন লৈও ফ্লেটটো ল'ব পাৰিব, একো প্ৰব্লেম নাই। চ' আজিয়ে এই ফ্লেটটো কিনক আৰু থকা আৰম্ভ কৰক। ভিডিঅ'টো যদি ভাল লাগে ভিডিঅ'টো যাতে লাইক কৰিব আৰু চেনেলটোত যদি প্ৰথমবাৰৰ কাৰণে আহিছে চেনেলটো ছাবস্ক্ৰাইব কৰিব। মই তেনেকুৱা ধৰণৰ ভিডিঅ' ৰেগুলাৰ এই চেনেলটোত দি থাকোঁ। আপোনালোকৰ যদি বিশেষ কিবা প্ৰশ্ন থাকে মোক কণ্টেক্ট কৰিব পাৰিব আৰু নিচত আপোনালোকে কমেণ্টো কৰিব পাৰিব। যদি বিশেষ কিবা কুৱেশ্যন থাকে কমেণ্ট কৰিব পাৰিব আৰু মই 99% কমেণ্টৰ ৰিপ্লাই কৰি থাকোঁ। চ' আপোনালোকৰ এই চেনেলটোত আপোনালোকে ছাপৰ্ট কৰক, সহায় কৰক আৰু আপোনালোকৰ মৰম ভাল পোৱাৰ অবিহনে মই আগবাঢ়ি যাব নোৱাৰোঁ। আৰু এতিয়ালৈকে চেনেলটোত আপোনাৰ এৰাউণ্ড 15,000 ছাবস্ক্ৰাইবাৰ কমপ্লিট হৈ গ'ল। অনতি পলমে আমাৰ 50, তাৰপিছত 1,00,000 ছাবস্ক্ৰাইব কমপ্লিট হ'ব। আশা কৰোঁ ভিডিঅ'বোৰ আপোনালোকে ভাল পায়, সেইকাৰণে আমাৰ চেনেলটো ইমান গ্ৰ' হৈছে আৰু আমাক আপোনালোকে চাই আছে। চ' ভিডিঅ'টো এইখিনিয়ে, আশা কৰোঁ ভিডিঅ'টো ভাল পালে। আগলৈ পুনৰ নতুন নতুন ভিডিঅ' লৈ আপোনালোকৰ মাজলৈ আহি থাকিম এই চেনেলটোৰ মাধ্যমত। ফ্ৰেণ্ডছ, আপোনালোকে যদি ব্লগিং ভিডিঅ' চাই ভাল পায়, মোৰ নতুনকৈ এটা চেনেল খুলিছোঁ, ব্লগিং চেনেল আতিক ব্লগ বুলি। সেই চেনেলটোৰ লিংকটো ডিছক্ৰিপশ্যনত দিম, আপোনালোকে যাব আৰু।